ৰাজ্যত 11খন কৈ আইটিআইৰ সম্পূৰ্ণ হৈ আছে আন্তঃগাঁথনি নিৰ্মাণ। আন্তঃগাঁথনি সম্পূৰ্ণ হোৱাৰ পিছতো আৰম্ভ হোৱা নাই পাঠদান। আছে গৰু নাবাই হাল, থকাতকৈ নথকাই ভাল। দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ সঞ্চালক ঋতুৰাজ বৰাৰ টেবুলতে আবদ্ধ প্ৰতিষ্ঠান মুকলিৰ ফাইল। দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ 11খনকৈ আইটিআই সম্পন্ন হৈছে ইতিমধ্যে নিৰ্মাণ কাৰ্য। পিছে দুবছৰ পূৰ্বে সম্পন্ন হোৱা নিৰ্মাণ কাৰ্যৰ পিছতো ৰহস্যজনকভাৱে আজিও মুকলি নহ'ল আইটিআইসমূহ। মঙলদৈ, দুধনৈ, গোলকগঞ্জ, ৰঙিয়া, পাঠশালা, বিশ্বনাথ চাৰিআলি, তিতাবৰ, গোলাঘাট, লাহোৱাল, শদিয়া, চামগুৰি, বিগত দুবছৰ পূৰ্বে এইসমূহ আইটিআইৰ সম্পূৰ্ণ হৈ আছে আন্তঃগাঁথনি নিৰ্মাণ কাৰ্য। পিছে নৱনিৰ্মিত আইটিআইৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতো আজিও প্ৰতিষ্ঠানসমূহ নহ'ল মুকলি। প্ৰতিষ্ঠান নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতে মুকলি নকৰাৰ ৰহস্য কি? ঘটনা সন্দৰ্ভত মুখ নুখুলে দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ সঞ্চালক ঋতুৰাজ বৰাই। আনকি দুবছৰ পূৰ্ণ পাঠদান আৰম্ভ হ'বলগীয়া প্ৰতিষ্ঠানসমূহ, 2018-19 শিক্ষাবৰ্ষত প্ৰতিষ্ঠান মুকলি কৰাৰ নাই কোনো নাম গোন্ধ। একমাত্ৰ দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ চৰম হেমাহি তথা অমনোযোগিতাই শেষ উত্তৰ নেকি? পৰিণতিত ফল ভুগিবলগীয়া হৈছে ৰাজ্যৰ লাখ লাখ নিবনুৱাই। শিক্ষা গ্ৰহণৰ আগ্ৰহ থকাৰ পিছতো পৰ্যাপ্ত সুবিধা নাই আইটিআইৰ। শেহতীয়া তথ্য অনুসৰি 2018-19 বৰ্ষত আইটিআই পাঠদান গ্ৰহণৰ বাবে আবেদনকাৰী প্ৰাৰ্থী 37,000, বিপৰীতে শিক্ষা লাভৰ সুবিধা লাভ কৰিছে 6,000 প্ৰাৰ্থীয়ে। অৰ্থাৎ 30,000 শিক্ষাৰ্থীয়ে আইটিআই শিক্ষাৰ বিকল্প চিন্তা কৰিবলগীয়া হৈছে। আইটিআই শিক্ষা লাভৰ বাবে নতুন শিক্ষাবৰ্ষৰ বাবে আবেদন কৰিছিলে 37,000 শিক্ষাৰ্থীয়ে, কিন্তু বিপৰীতে আছে 6,000 শিক্ষাৰ্থীয়ে শিক্ষা গ্ৰহণৰ ব্যৱস্থা। যদিহে 11খনকৈ শিক্ষানুষ্ঠান পুনৰ মুকলি কৰা হ'ল হয় তেতিয়াহ'লে ৰাজ্যৰ বহু সংখ্যক শিক্ষাৰ্থীয়ে পুনৰ শিক্ষা লাভৰ সুযোগ লাভ কৰিলে হয়। যদি নৱনিৰ্মিত আইটিআইসমূহ মুকলি হ'লহেঁতেন তেনেহ'লে অন্ততঃ বঞ্চিত 30,000 আবেদনকাৰীয়ে আইটিআই শিক্ষা লাভ কৰাৰ সুবিধা লাভ কৰিলেহেঁতেন। পিছে নৱনিৰ্মিত আইটিআই মুকলি কৰাক লৈ আছে বহু গোপন অংক, যাৰ বাবে প্ৰতিষ্ঠান মুকলিৰ ফাইল দীৰ্ঘদিনে পৰি থাকিব বিভাগৰ সঞ্চালকৰ টেবুলত। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট।